লিছো এক বিশেষ খবর চেলেং কলিয়াবলীত আমগুড়ি মৰিয়নী ধুদৰ পথ বহল আৰু মেৰামতি কৰা আৰু চেলেংহাট তেওঁ সংযোগী পথ মেৰামতি কৰাৰ প্ৰতিবাদত চাৰি ঘণ্টীয়া অৱস্থান ধৰ্মঘট। বিধ্বস্ত আমগুড়ি মৰিয়নী ধুদৰালী পথ বহল আৰু মেৰামতি কৰা আৰু চেলেংহাট তেওঁ সংযোগী পথটো বহুদিনৰ পৰা একেবাৰে বিধ্বস্ত হৈ থকাৰ বাবে ৰাইজৰ তথা অঞ্চলবাসীয়ে অসুবিধাৰ সন্মুখীন হোৱাৰ উপৰিও কেইবাজনো দুৰ্ঘটনা হৈ মৃত্যুক সাৱটিবলগীয়া হৈছে। এই পথসমূহ অতি সোনকালে মেৰামতি কৰা আৰু একেবাৰে বিধ্বস্ত হৈ থকাসমূহ পুনৰ নিৰ্মাণ কৰাৰ দাবী চেলেং কলিয়াবলী ধুদৰালীৰ কাষৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। ছাত্ৰ সন্থা মৈনী শাখাৰ উদ্যোগত চেলেংহাট উপশাখাৰ সহযোগত মৈনী সমষ্টিত থকা একমাত্ৰ পথ ডাঙৰ পথ বুলি ক'ব পাৰি আমাৰ মাজে মাজে পাৰ হৈ যোৱা আমগুৰি মৈনী ধুদৰালী পথ একেবাৰে বৰ্তমান সময়ত জৰাজীৰ্ণ অৱস্থা। অসম চৰকাৰত থকা মাননীয় গৰকাপ্তানি মন্ত্ৰী ডাঙৰে ডাঙৰ ডাঙৰ ভাষণ দি আহিছে যে অসমৰ আমি গৰকাপ্তানি বিভাগটো ৰাস্তা পথ উন্নত কৰি আহিছোঁ, উন্নয়ন কৰি আহিছোঁ। তেখেতে কথা দিছিলে যে আমি জেগাই জেগাই গৈ ৰাস্তা পৰিদৰ্শন কৰা হ'ব, কিন্তু বৰ্তমান সময়ত আমি যদি পৰিস্থিতি দেখিছোঁ এই যিটো পথ আছে আপুনি নিশ্চিত ইয়াত ভিজুৱেল ল'ব বা লৈছে ৰাইজে চাইছে, ইয়াত এক কাঠোতকৈ ওপৰত দুই তিনিৰ পৰা চাৰি ফুটলৈকে গাত দ হৈ গৈছে। গোটেই ৰাস্তাটোত আপোনাৰ প্ৰায় ইয়াৰ 10-12 কিলোমিটাৰ যিটো অঞ্চল সেই এলেকাটোৰ পথ একেবাৰে ভাঙি জৰাজীৰ্ণ অৱস্থা হৈ গৈছে, 2 মিটাৰো মাজত থকা নাই। আৰু তাতকৈ ডাঙৰ কথাটো হ'ল অসম নাগালেণ্ড সীমান্ত আমাৰ লাগি আছে, এই নাগালেণ্ডৰ গাড়ীখিনি এই ৰাস্তাটো গৈ থাকে, ডাঙৰ ডাঙৰ বাছ, ডাঙৰ ডাঙৰ ট্ৰাক, আৰ্মি গাড়ী এটা গৈ থাকে। ইয়াৰ পৰা যেতিয়া ল'ৰা ছোৱালী স্কুললৈ যায়, ইয়াৰ যিখিনি মানুহ যেতিয়া ওলাই যায় কামলৈ, এতিয়া বহুত সময়ত এক্সিডেণ্ট হয় আৰু ইয়াতে কেইবাজনো বয়সস্থ মানুহ এক্সিডেণ্ট হৈ ৰাস্তাত গৈ বেলেগত গাড়ী খুন্দা নহয়, গাড়ী ছাইড দিবলৈ গৈ বেলেগত খুন্দা মাৰি মানুহ মৰি গৈছে, আৰু বহুত সময়ত ছাইড দিবলৈ গৈ কাজিয়াৰ সন্মুখীন হৈছে, আৰু বহুত বেলেগ বেলেগ ভয়ংকৰ ভয়ংকৰ পৰিস্থিতি হৈছে। ইয়াত একমাত্ৰ এই পথ লগতে থকা ইয়াৰ পৰা সংযোগী পথ তিয়ক সংযোগী যিটো চেলেঙা তিয়ক সংযোগী পথ তাৰো অৱস্থা একেবাৰে জৰাজীৰ্ণ। ইয়াত বাগিচা অঞ্চলত যিখিনি পথ আছে এই অঞ্চলৰ পথসমূহতো একেবাৰে নিম্নমানৰ কাম কৰি আছে। আমি বাৰম্বাৰ আবেদন জনাইছোঁ, কাৰ্যবাহী অভিযন্তাক জনাইছোঁ, যিজন তিতাবৰ মহকুমা অধিপতি তেখেতক আমি মেমৰণ্ডাম দিছোঁ তদন্ত কৰিব, কোনো ধৰণৰ ব্যৱস্থা কৰা নাই এতিয়ালৈকে আমি দেখি পোৱা নাই। গতিকে পুনৰ আজি আমি 4 ঘণ্টীয়া অৱস্থান ধৰ্মঘটৰ পৰা দাবী জনাইছোঁ যে এই দাবীসমূহ আমি যিখিনি দাবী দিছোঁ স্মৰণপত্ৰ প্ৰেৰণ কৰিম আজি মুখ্য মাননীয় গৰকাপ্তানি মন্ত্ৰী ডাঙৰীয়ালৈ। তেখেতৰ লগত যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে 15 দিনৰ পাছত, কিন্তু 15 দিনৰ সময় মই বান্ধি দিছোঁ, 15 দিনৰ পাছত কিন্তু আমি গৰকাপ্তানি বিভাগৰ কাৰ্যালয় আৰু জিলা উপায়ুক্তৰ কাৰ্যালয় আমি ঘেৰাও কৰাৰ নিচিনাকৈ কৰিবলৈ আমি বাধ্য হৈ যাম, যিহেতু আমি তেওঁলোকৰ যি ভেকু ভাৱনা দেখি আহিছোঁ আৰু অসম চৰকাৰে যি কথা কৈ আহিছে তেতিয়া তেওঁলোকৰ যি আমোলাতন্ত্ৰ চলি আছে আমোলাক তেওঁলোকে মানাব পৰা নাই। ইয়াত থকা ইঞ্জিনিয়াৰ কাৰ্যবাহী অভিযন্তাসকলে তেওঁলোকৰ নেকলেঞ্চিৰ কাম কৰে, তেওঁলোকে পৰিদৰ্শন নকৰে, তেওঁলোকৰ কামৰ কোনো ধৰণৰ ব্যৱস্থাই নাই, যাৰ কাৰণে আজি ব্যৱস্থা যদি আমি সময় নিমা বান্ধি দিছোঁ যদি তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে আমি জংগীকৈ আন্দোলন কৰি দিবলৈ আমি বাধ্য হৈ যাম। হয়, আজি আপোনালোকে দেখি পাইছে আজি আচ্ছা মৰিয়নী শাখাৰ উদ্যোগত 4 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ যোগেদি যি মৰিয়নী আৰু মৰিয়নী আমগুৰি ধুদৰালী পথটি দীৰ্ঘদিন ধৰি জৰাজীৰ্ণ অৱস্থাত আছে, যাৰ কাৰণে বহুতো যাত্ৰীৰ মানে ইয়াতে দুৰ্ঘটনা হ'বলৈ হৈছে, কিছুমান যাত্ৰীৰ এনেকুৱা অৱস্থা হৈছে দুৰ্ঘটনাগ্ৰস্ত হৈ প্ৰাণো দিবলগীয়া হৈছে। গতিকে বাৰম্বাৰ আচ্ছা এই পথটিৰ মানে পথটি মেৰামতিৰ বাবে তথা পথটি নতুনকৈ বনাবৰ বাবে আমি বাৰম্বাৰ দাবী জনাই আহিছোঁ, তৎসত্ত্বেও কোনো ধৰণৰ ইয়াত ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু ইয়াতে যিবিলাক বাগিচা অঞ্চলত যি SOPD ৰাস্তাৰ কাম হৈ আছে তাতো দুৰ্নীতি হৈছে। আপোনালোকে কঁঠালগুৰি পঞ্চায়ত গাঁও পঞ্চায়তৰ অন্তৰ্গত দিছৈ চাহ বাগিচাত, নাগিনীজান চাহ বাগিচাত একেবাৰে নিম্নমানৰ কাম হৈছে। গতিকে আমি আজি কাৰ্যসূচীৰ জৰিয়তে যিখিনি তাত ঠিকাদাৰ কাম কৰি আছে তেওঁলোকৰ অনুজ্ঞাপত্ৰটো কৰ্তন কৰি তেওঁলোকৰ কামটো অতি শীঘ্ৰে পুনৰবাৰ মেৰামতি কৰিবৰ বাবে দাবী জনালোঁ। মৰিয়নী শাখাৰ সভাপতি বন্ধন গোলা, সম্পাদক দিনেশ চাহু চেলেংহাট, উপশাখাৰ সভাপতি গুঞ্জন পাত্ৰ, সম্পাদক শিৱাতটিৰ লগতে কেইবাজনো বিষয়ববীয়া উপস্থিত থাকে। সম্পাদক দিনেশ চাহুৱে 15 দিনৰ সময়সীমা বান্ধি দিয়া বুলি জানিব দিয়ে, নহয় জংগী আন্দোলনৰ সকিয়নি দিয়ে। মৰিয়নীৰ পৰা বীৰেণ প্ৰতিবেদন, অপৰূপা TV।
प्रिय दर्शक आपनालोइ एटी विनम्र अनुरोध अपरूपा टिभि चेनेलटो आपुनि सुवार समयत चेनेलटो लाइक करि उसरेते थका बेल आइकनटो बजाय भिडियोटो आनलोइ शेयर करि कमेन्ट करे जेन अपरूपा टिभि चेनेलटो आपुनि सुवार समयत चेनेलटो लाइक करि उसरेते थका बेल आइकनटो बजाय भिडियोटो आनलोइ शेयर करि कमेन्ट करे जेन अपरूपा टिभिर तरफर परा प्रतिभार सन्धान नामर एक प्रतियोगितामूलक अनुष्ठानर आयोजन करा हुइसे प्रथम पुरस्कार 15,000 टका द्वितीय पुरस्कार 10,000 टका तृतीय पुरस्कार 5,000 टका आरो निसुकनी पुरस्कार 1,000 टका धार्य करा हुइसे ए अनुष्ठानत अहोमर प्रतितु अঞ্চলৰ হৰৰ পৰা ডাঙৰলৈকে সকলো লৰাছোৱালী আৰু যুৱক যুৱতীয়ে অংশ গ্ৰহণ কৰিব পাৰিব এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব প্ৰচাৰৰ উপযোগী ভিডিঅ' অপূৰ্বা টিভিত প্ৰচাৰ কৰা প্ৰতিযোগিতাখনৰ ফলাফল অপূৰ্বা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ 8638222515ত ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ